সজাটো মানুহ ঘূৰি ফুৰিব পাৰিব লাইট ফটফটীয়া একদম দিনৰ নিচিনা পোহৰ। হিমন্ত বিশ্ব শর্মাই কৈছে অসমক ভাৰতবৰ্ষৰ পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এক নম্বৰ বনাম। তাৰমানে কি বনাব, বেংগালোৰ চেন্নাইৰ নিচিনা ৰাতিও লাইট জ্বলি থকা ফটফটীয়া ডাঙৰ চহৰ বনাব, সেনেকুৱা স্মাৰ্ট চিটি বনাম বুলি কৈছে। তাৰপিছত কি কৈছিলে যে বিদেশী খেদিব পৰা, চুৰ ধৰিব পৰা, দুই নম্বৰ মানুহ ধৰিব পৰা, ড্ৰাগছ ধৰিব পৰা আমি পুলিচটোক স্মাৰ্ট বনাম। তাৰপিছত এতিয়া না স্মাৰ্ট চিটি হ'ল, না স্মাৰ্ট পুলিচ হ'ল, এতিয়া কি লগাই দিলে, স্মাৰ্ট মিটাৰ। যিখন বিজেপিয়ে আমাক কৈছিলে যে বেংগালোৰৰ নিচিনা ৰাতিও ফটফটীয়া লাইট জ্বলি থকা আমাৰ স্মাৰ্ট চিটি বনাই দিব, সেই চৰকাৰৰ দিনত এতিয়া আপোনালোকে ভাবকচোন, আমাৰ গাঁৱৰ মানুহে সেই যে আগতে যে নাহৰ গুটি নথকাৰ কাৰণে যে সন্ধিয়া ছটা বজাতে যে মানুহে ভাত খাই শুই দিছিলে, কেৰাচিন তেল নথকাৰ কাৰণে যে ফুট গধূলিতে চাৰে পাঁচটা বজাতে যে ভাত খাই মানুহ শুই দিছিলে, এতিয়া তেনেকৈ আপুনি স্মাৰ্ট মিটাৰৰ ভয়ত লাইট জ্বলালে বিল উঠিব বুলি এতিয়া ফুট গধূলিতে মানে লাইট বন্ধ কৰি শুবলগীয়া হৈছে। এতিয়া গাঁওবিলাকলৈ আপুনি যাব, আগফালে পিছফালে ৰাতি লাইট নাই, চুৰৰ কাৰণে সুবিধা হৈছে, মহিলা মানুহ ৰাতি ৰাতি বাহিৰলৈ যাবলৈ ভয় কৰে, ক'ৰবাত ক'ৰবাত হাতী ওলাইছে, কেলে আপুনি যদি আগফালে পিছফালে লাইট জ্বলাই থয় ৰাতিপুৱা 50 টকা আপোনাৰ স্মাৰ্ট মিটাৰ বিল আহি যাব। চেন্নাই বেংগালোৰৰ লগত ফেৰ মৰা আমাক মানুহ বনাম, অসমক ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত এখন বনাম বুলি কৈ এতিয়া আপোনাক খুট গধূলিতে লাইট বন্ধ কৰি শুৱাবলগীয়া বাধ্য কৰাইছে, সেয়া আপোনাক স্মাৰ্ট কৰিলে। আপোনালোকে আমাৰ কথাবোৰ ভালকৈ ভাবক, আমি কালি কৈ আছোঁ, তেওঁলোকে কৈছে আমি অৰুণোদয় দিছোঁ, বিজেপিয়ে চাবচোন আপোনালোকে কি, আমি কওঁ যে তোমালোকে বিদেশী আনিলা, সিহঁতি কয় যে নহয় আমি তো অৰুণোদয় দিছোঁ, আমি বৃদ্ধ পেঞ্চন দিছোঁ 250 টকা, হস্পিটেলত আমি ফ্ৰী চিকিৎসা দিছোঁ। আপোনালোকে এবাৰ ভাবকচোন, 250 টকা বৃদ্ধ পেঞ্চন আৰু 80 টকা লাইটৰ বিল আহি থকা পৰিয়ালটোক এতিয়া সেই 250 টকা বৃদ্ধ পেঞ্চন যিটো পৰিয়ালক দিছিলে সেই পৰিয়ালটোক BPL কানেকশ্যন দিছিলে ফ্ৰী লাইট, এতিয়া 250 টকা দিছে বৃদ্ধ পেঞ্চন, আৰু তাৰপৰা আপোনাক সেই পৰিয়ালটোক আহি গৈছে 2500 টকা ইলেক্ট্ৰিচিটিৰ বিল, 250 টকা বৃদ্ধ পেঞ্চন দিছে যিটো পৰিয়ালক, সেই পৰিয়ালটোৱে 5000, 6000, 3000 স্মাৰ্ট মিটাৰ বিল দিছে। যিবিলাক পৰিয়ালক 1250 টকা অৰুণোদয় দিছে সেই পৰিয়ালবিলাকক 3000, 2000, 4000 টকা স্মাৰ্ট মিটাৰ বিল দিছে। আপোনাক কৈছে আপোনাক উজ্বলা গেছটো ফ্ৰী, আপোনালোকে এবাৰ ভাবকচোন, আমাৰ গাঁৱৰ মানুহে আগতে কি কৈছিলে, আৰে গেছৰ কানেকশ্যনটো লোৱাটো ডাঙৰ কথা নাছিলে নহয়, গেছৰ কানেকশ্যনটো আপুনি ৰাজহাঁহ এটা বিকি দিলেও 1400 টকা পাব, গাঁৱৰ মানুহে হাঁহ এটা বিকি দিলে 1400 টকা পাব, বা পেঠা ছাগলী এটা বিকি দিলে 2000 টকা পাব, আপুনি চাইকেলখন লৈ গৈ ওচৰ এজেঞ্চিটোৰ পৰা আপুনি কানেকশ্যনটোৱে ষ্টভটোৱে আপুনি 1200-1300 টকা দি টিউব এডালে বান্ধি ঘৰলৈ লৈ আনিব পাৰিব। আমি গেছ চিলিণ্ডাৰ কেলৈ লোৱা নাছিলোঁ গেছ কানেকশ্যন, কাৰণ আমি কানেকশ্যনটো হাঁহ এটা বিকি দিলে ছাগলী এটা বিকি দিলে পাম, খালি মাহে মাহে আমাৰ চিলিণ্ডাৰটো ভৰাই থাকিবলৈ পইচা নাথাকে, সেইকাৰণে আমি গেছ নলওঁ। এতিয়া বিজেপিয়ে কি কৰিলে, আপোনাক উজ্বলা বুলি কৈ কানেকশ্যনটো ফ্ৰীকৈ দি দিলে, তাৰপিছত 400 টকা চিলিণ্ডাৰটো 1000 টকা কৰি দিলে। তাৰমানে আমাৰ গাঁৱত, মই উদাহৰণটো বেয়া, আমাৰ গাঁৱত কি কৰে, কোনোবাই যদি নতুনকৈ মদৰ দোকান খোলে তেতিয়াহ'লে প্ৰথম এদিন দুদিন বা তিনিদিন গোটেই গাঁৱৰ ডেকা ল'ৰাবিলাকক ফ্ৰীকৈ মদ খুৱায়, প্ৰথম দিনা ফ্ৰীকৈ খুৱায়, ছেকেণ্ড দিনা ফ্ৰীকৈ খুৱায়, তিনিদিনৰ দিনা ফ্ৰীকৈ খুৱায়, কেলৈ জানেনে, কাৰণ প্ৰথম দিনা অকণমান খুৱাই দিলে নিচা লাগিলে অভ্যাস হ'ল, ছেকেণ্ড দিনা অকণমান খুৱাই দিলে অভ্যাস হ'ল, তিনি নম্বৰ দিনা খুৱাই দিলে একদম অভ্যাস হৈ গ'ল, আৰু মদৰ দোকানটোৱে জানে এই ল'ৰাকেইটাক যদি মই অভ্যাসটো কৰি দিব পাৰোঁ তেতিয়াহ'লে সেই 4 নম্বৰ দিনাখন বাপেকৰ পইচা চুকি আনিবলৈ মত খাব। গতিকে কানেকশ্যনটো ফ্ৰী কৰি দিয়াৰ পিছত এতিয়া আপোনাৰ দামটো বঢ়াই দিলে কি হ'ল, সেইকাৰণে সেইদিনাখন এজন মানুহে আমাক কৈছে যে এতিয়া বিজেপি চৰকাৰৰ দিনত, গাঁৱৰ মানুহ এজনে মোক কৈছে বিদ্যুৎ বিজেপি চৰকাৰৰ দিনত বেছি ফ্ৰী ফ্ৰী ক'লে ল'বলৈও দিগদাৰ আছে, মোৰ কেলে দেখিলে নহয় বোলে ফ্ৰী বুলি কৈ অনুদায় 1250 টকা দিলে 3000 টকা স্মাৰ্ট মিটাৰ বিল, 250 টকা বৃদ্ধ পেঞ্চন দিলে মোৰ প্ৰেছাৰ ফাইলটো দামেই 320 টকা, দৰৱ ফাইলটো দৰৱৰ দাম বঢ়াই দিলে, হৰলিক্সৰ দাম বঢ়াই দিলে, নিমখৰ দাম বঢ়াই দিলে, মিঠাতেলৰ দাম বঢ়াই দিলে, কৈছে যে ফ্ৰী ফ্ৰী বুলি ক'লে এনেকুৱা, ধৰা এজন মানুহে খানা পাতিছে কৈছে চব গাঁৱৰ মানুহ হা ফ্ৰী ফ্ৰী, চব মানুহ হা ফ্ৰী, আলহীবিলাকক ফ্ৰীকৈ খুৱাই দিলে, মাছো ফ্ৰী, মাংসও ফ্ৰী, কণীও ফ্ৰী, চব ফ্ৰী, আপুনি ফ্ৰী পাই পূৰা দবাই দিলে, গৃহস্থজনে জানে যে এওঁ আজি দূৰণিবতীয়া আলহী আমাৰ লগত থাকিব, তাৰপিছত আমি ফ্ৰী খাই শুবলৈ গৈছে, আৰু ৰাতি পায়খানা কৰিবলৈ যাওঁতে দেখিছে লেট্ৰিনত লিখা আছে এবাৰ পায়খানা কৰিলে 1000,
কি খাই কি লাগল গাঁৱৰ দেউতাজনে কৈছে যে ফিৰফি বুলি ক'লে বেছিকৈ সুবিধা ল'লেও সেই মানে